তো হেল্লো গাইস, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল বিজাস পাইছি ব্লগস। আৰু আজি হৈছে ছেকেণ্ড ডে, আজি 26 ডিচেম্বৰ। তো যোৱাকালি আমি অলপ কাম কৰিছিলোঁ আৰু মই ভ্লগ বনাইছিলোঁ। ভ্লগটো মই এতিয়ালৈকে মানে আপলোড দিয়া নাই, আপলোড দিম মই এতিয়া। তো এডিট চেডিট কৰা হৈ গ'ল, এতিয়া মানে মই ভিডিঅ'টো আপলোড দিম এতিয়া, কাৰণ আমাৰ ঘৰত যিহেতু নেটৱৰ্ক মানে নাপায়, একদম শ্ল'। তো এতিয়া মানে মই পথাৰত এই নানা কাটিব যাম, তো তাতে মানে ভিডিঅ'টো মানে আপলোড দিম। আৰু গাইজ এলা আমাৰ চাকৰ আৰু আৰু গাইজ, মই মানে দুটা বস্তু আনিছোঁ। কি বস্তু আনিছোঁ চাই থাকক ভিডিঅ'তে এখনলৈ। তো তলাটো খুলিলোঁ, তো এইয়ে চাওক কুকুৰ, কি মৰম লগা কুকুৰ চাওক। তো ইয়াৰ দুটা নাম মানে বালা মইনা, এটা নাম বালা এটা মইনা, চাওক কি মৰম লগা। তো তাতে থাক দে, আমি যাওঁ এতিয়া ঘৰত। আৰু গাইজ ইফালে চাওক, আমাৰ ঘৰটো হ'ল, এইটো ঘৰ টিং লগোৱা হ'ল, আৰু এইটো এতিয়া ইয়ালৈকে হ'ল, আৰু ইয়ালৈকে গাঁঠি কেনে এইটো টিং লগাব। তো তো বলক ভেলাঘৰলৈ। অঁ ৰ'ব ৰ'ব, আজি মানে আমি চাইকেলখন লৈ যাম। তো এইখন চাইকেল, তো এইখন চাইকেল লগ বলক ভেলাঘৰ লয়। আৰু আজিকালি মানে কি গাইজ, আমাৰ ঘৰত ৰাস্তাৰ মানে ঘৰৰ কাম চলি আছে, তো সেইকাৰণে মানে গোটেই বালি বালি চকাবিলাক মানে শ্লিপ হৈ যায়, তো সেইখিনি ভালকৈ চলাব লাগিব। তো এতিয়া যাওঁ, তো উঠিলোঁ গাইজ ৰাস্তাত। তো এতিয়া বলক আৰু এইটো গোটাবিল নে কি, এইটো বাৰ কিলোমিটাৰ নে কি দিন যাব লাগিব ৰ'ব। Skill 1 to 10, she 100. Gets everything that she wants in abundance. Knows how to be a lady in public, but she can get crazy. Ooh, I love it. She got a lot of weight in her luggage. তো গাইজ এতিয়া মানে ইফালে টাৰ্ণিং কৰি সোমাই যাম গাঁৱলীয়া ৰাস্তাটো দি। এইখিনি মানে যোৱাকালি দেখা পাইছিলে আপোনালোকে মোৰ ভিডিঅ'টোত। গাইজ চাওক, যাই আছোঁ আমি, আৰু আৰু অলপ আগত আছে, ইফালে আমি যাম পথাৰত। তো গাইজ আহি পাই গ'লোঁ পথাৰত, আৰু বাকী লগকেইটা এতিয়ালৈকে আহি পোৱা নাই। তো আমি দুজনে এতিয়া ৰখি আছোঁ, বাকী লগকেইটা আহিব। তো এতিয়া আমি যোৱাকালি জেগাতে মানে কাটো নৰা। তো তো গাইজ পথাৰ আহি পালোঁ, আৰু যোৱাকালি ক'ত কাটিছিলোঁ, যোৱাকালি ইয়াতে কাটিছিলোঁ নৰা। তো চাওক এয়া, আৰু আজিও এইখিনিতে কাটিম। আজি আজি মানে এই ডুবুলটো গোটেই শেষ কৰি দিম আজি নৰা কাটি কেনে। তো এতিয়া এই যোৱাকালি এই আছে কল চচনিবিলাক আছে, এইবিলাক এইবিলাক ইয়াতে কাটি নৰা। চাগে এখন সেই তাতে থৈ দিছোঁ, এইখন এইখন গাইজ নাই, এইখন চাইকেল। আৰু গাইজ ভিডিঅ'টো মানে মই ইয়াতে এতিয়া আপলোড দি আছোঁ, ইয়াতে মানে পুৰা নেট পুৰা 1 মিলিয়ন 2 মিলিয়নকৈ মানে যাই আছে। তো এতিয়া মই ইয়াত ভিডিঅ'টো আপলোড দিওঁ। তো আপোনাৰ তো গাইজ ভিডিঅ'টো আপলোড দিয়া হৈ গ'ল, আৰু যাওক চাওক, আৰু এতিয়া চাওক এই ভিডিঅ'টো আপলোড দি আমি এইখিনি নৰা কাটিলোঁ। তো সিহঁতে এতিয়ালৈকে আহি পোৱা নাই, তো কেতিয়াবা আহিবা ইয়াতে। তো আহি পালে আমাৰ ইঞ্জিনিয়াৰ, কিন্তু ইমান দেৰি বাকী হ'ল। ইঞ্জিনিয়াৰ মানুহ সদায় মানে অলপ সোনকালে আহিব লাগে, কাৰণ কাৰণ সি থাকিলেহে আমি মানে কামবিলাক কৰিব পাৰিম। ইমান দেৰি ইঞ্জিনিয়াৰ হয়, ইমান দেৰি কৰা তই আজি মানে ফাৰ্ষ্টতে ঠেলাখন লৈ আহিছে। তো বাৰু ভাল ভাল ভাল, আজি তই মংগলৰ পৰা আহিছে। তই কেতিয়া আহিলি তই মংগলৰ পৰা? অ তই কালি আহিছে দে, লাগি যাবিছে আজি। তো গাইজ নৰাখিনি কাটা হৈ গ'ল, এতিয়া নৰাখিনি কল চচনি বান্ধি কেনে চালাব থাম। আৰু আজি মানে বেছি নাহো, আজি মানে একবাৰে আহিম। চিন্তামণি আহ, চিন্তামণি ভাল লাগে আজিকেনে, আজিকেনে ভাল লাগে, আজিকেনে হ'ল বাঘ কাটবা অলপ।
তো গাইস চাওক এটা বুঝা আর মানুষ চাওক এটা এক দুই তিন পাঁচটা মান আছে তো পাঁচটা মানে এই ছয়টা চাওক ইয়া ইফালে আমার ইঞ্জিনিয়ার আছে এই কিবা কবি মানে ফেলা কি বানাবি বলাম দিবি বিল্ডিং নাকি না কি বানাবি তুই গো মেজি এটা বানাও তার মানে মেজি আর তার লগত এটা খাও মানে কি বদল তাই পারো তো গাইস ভিডিওর মানে ব্যাকগ্রাউন্ডত আপোনালোকে অলপ বেয়া শব্দ শুনি আছে তো গাইস আপোনালোকে বেলা অলপ ইগনোর কৰক কাৰণ থাকে তাহলে কেলা নকৰে কিটা কথা নকয় আর হিন্দি সিনেমা যদি মা গছৰ ডালত খুলি চৰাই হিয়া ভঙা কান্দুন মইনা হিয়া ভঙা কান্দুন গছৰ ডালত তো নারাখিনি বান্ধা হয়ে গেল গাইস ঠেলাত তো এতিয়া বলক মানে যুবাকালি জায়গা লৈ যাও তো গাইস আহি পাই গেলো ক্লাবত মানে ভেলাঘৰ বনোৱা জাগাত তো এতিয়া গাইস নালাখিনি থৈ দিম তাতে আৰু যোৱাকালি গাইস নালাখিনি আছে নাই বা চাও ৰ'ব তো গাইস যোৱাকালি মানে কাটা নালাখিনি আছে নাই চাও ৰ'ব তো গাইস মুহূৰ্ততো থাকিব লাগে তো আছে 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 কি কৰি আছে খানত লৈ আছে কাণৰ ওচৰত তো গাইস ইফালে আমাৰ ইঞ্জিনিয়াৰে মানে ডিজাইন কৰি আছে আমাৰ ভেলাঘৰটো কেনেকুৱা হ'ব তো মোবাইলত মানে বঢ়িয়াকৈ হাতেদি ডিজাইন কৰি আছে আৰু আমাৰ ইঞ্জিনিয়াৰে তো চাওঁ ৰ'ব কেনেকুৱা হয় তো গাইস আমাৰ ডিজাইন কৰা হৈ গ'ল ভেলাঘৰটো আৰু এতিয়া চাওক ভেলাঘৰটো কেনেকুৱা হ'ব তো মানে কাষত এটা মন্দিৰ থাকিব আৰু ইফালে এটা নাংঘৰ টাইপ মানে শিৱদল টাইপ আৰু তো গাইস ইঞ্জিনিয়াৰৰ কষ্টৰ কাৰণে ভিডিঅ'টো এটা লাইক কৰি দিব তো গাইস এতিয়া মানে চাই আছে আমাৰ ভেলাঘৰ মানে ভেলাঘৰ যোনটো মেজি সেইটো মানে নাৰা দি বনাব না না কলচচন দি বনাব তো তাকে মানে চাই আছে মোবাইলত তো গাইস ইফালে আমাৰ প্ৰাপ্তন ইঞ্জিনিয়াৰ ঘৰত যে আছে সি মানে যোৱা বছৰ ইঞ্জিনিয়াৰ কৰিছিল আৰু এইবাৰ মানে সি ৰিটায়াৰ হ'ল এবাৰ তো গাইস ভিডিঅ'টো এতিয়ালৈকে শেষ হোৱা নাই ভিডিঅ'টো আৰু আছে কাৰণ এতিয়া ঠেলাখন মানে আমি যাৰ যাৰ পৰা আৰু ঠেলাত যিবিলাক বস্তু আছে সেইবিলাক কাৰ কাৰ তো চব দেখাম এতিয়া বক্সটোৰ মানে গৃহস্থ পাই গ'লোঁ তো বক্সটোৰ গৃহস্থ হৈছে এই মানে স্পীকাৰটোৰ তো এই চাকৰি বক্সটো লা বক্সটো দিলো তো আৰু ৰছীডাল হৈছে ইহঁতৰ তো এতিয়া ইয়াক দি ৰছীডাল দে হ'ব দেচোন লেকচাৰ দিব নালাগে ইমান তই আগতে ভেলাঘৰৰ কামত যাবিচোন অলপ সেইটোৱে মোৰ কাৰণে বহুত তো আৰোগ্য পালোঁ আৰু ইহঁতৰ পৰা আনিছিলোঁ এই কাঁচিখন তই তোক কাঁচিখন দিওঁ আৰু আপোনালোকে ভাবি আছে কি গাইছে যে মই এইবিলাক কিয় দেখাই আছোঁ এইবিলাক মানে গাঁৱৰ পৰম্পৰা দেখাই আছোঁ যে গাঁৱত চবেই মানে মিলিজুলি দিয়ে কাৰোবাৰ পৰা ঠেলা কাৰোবাৰ পৰা কাঁচি কাৰোবাৰ পৰা ৰছী এনেকৈ মানে আনো তো এতিয়া এই ঠেলাখন ইহঁতৰ তই ইহঁতক দি আহোঁ তো গাইছ ঠেলাখন দি আহিলোঁ আৰু এতিয়া চাওক এইটি ভিডিঅ' মানে একদম আমাৰ ঘৰলৈকে যাব চাই ল'ব তো গাইজ ঘৰ আহি পালোঁ আৰু এতিয়া মই ঘৰত সোমাম আৰু মই গাইজ যোৱাৰ পৰা ভিডিঅ'টো আৰম্ভ কৰিছিলোঁ তাতে মানে সমাপ্ত কৰিম তো সেই ঘৰটোত মই সমাপ্ত কৰিম তো যদি ভিডিঅ' ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব লগতে চেনেলটো কৰিব ছাবস্ক্ৰাইব আৰু কমেণ্ট এটা দি যাব